गुड मॉर्निंग फ्रॉम असम, गुड मॉर्निंग फ्रॉम दरंग, गुड मॉर्निंग फ्रॉम खारुपेटिया। सो गुड मॉर्निंग गाइस, मॉर्निंग हुई से इतना 5 AM, रातिपुवा 5 बजी से। सो आज रातिपुवा उलाइछो माने लास्ट भिडिओ जो कोनोबा मो साइसिले तेतिया लगे तेलुके गम पाबो। मैं लास्ट भिडिओ कैसिलो माने ब्रह्मपुत्र घाट पार कैसिलो खारुपेटियार पर अलग भितर 30 किलोमीटर्स मान सापुरी पर अलग भितर ब्रह्मपुत्र घाट पार ताते मैं लास्ट गैसिलो, लास्ट टाइम गैसिलो। जो कोनोबा एतेलके सोआ नाय तो भिडिओटो जे साइ लबो, डिस्क्रिप्शन बक्सत थाकिबो। सो माने ताते लास्ट टाइम मैं गई किने ब्रह्मपुत्र गुटे हिखिनि साइसिलो आरो ताते गम पाइसिलो जे इयात माने ताते माने कि हय मास पाय रातिपुवा, माने खूब फ्रेश एयर, एकदम फ्रेश मास पाय, ताजा ताजा मास पाय। सो आज मासर सन्धानत ताते उलाइछो स्कूटी तो लय, एटो निजर स्कूटी मोर, तो इमान बछर बेलेगर बाइकते करिलो। सो आज फार्ष्ट टाइम मैं निजर स्कूटीत गोप्रो सोप्रो एकदम सेट करि किने एकदम बढ़िया के उलाइछो आपनलोगक देखाबोले। तो ताते जाम आज मास किनी बोले और आपनलोगको देखाम ताते किमान सस्ताते पाय ने एक्चुअली एक्सपेन्सिव है कि है गुटे सविशेष देखाम मैं ताते गई और एकदम भिडिओ तो बढ़िया के साइ थाकिबो। आज एकदम पूरा गुटे भिडिओ तो मासर ऊपरते हबो और कोनोबा जदि एतेलके मोर चेनेल नतुन आछे तेतेहले मैं एनेका धरणर भिडिओ बनाय थाकु, मटर ब्लग, डेली ब्लग भिडिओ बनाय थाकु। तो आगले एनेका भिडिओ पाइ थाकिबो। मास किनिबो जाम मैं रातिपुवा किन्तु पैसा आना नासिलो। सो भाबु साओ एटीएम खोला आछे ने नाय। एक्चुअली आजिकालि किबा एटीएम सेटीएम बन्ध थाके रातिपुवा आरो राति 9টার পিছতো এটিএম বন্ধ হৈ যায় আৰু ৰাতিপুৱা এটিএম বন্ধ থাকে। চাওক আগতে এটা এক্সিছ বেংকৰ এটিএম আছে আৰু ভিতৰত চাই লওঁ, তাতে পালেতো ভাল আছিল। পইচা নোহোৱাকৈ মাছ আনিব গ'লেতো বৰ দিগদাৰ হৈ যাব। এইটোতো বন্ধ, চাওক কি হয়। তাতে গৈ কিনে ক'ৰবাত গুগল পে চুগল পে যদি পাওঁ ক'ৰবাত 1000 হ'ব, 1000 হ'ব, 1000 500 ঘাটশিঙ্গাস্থল বজাৰৰ পৰা আমি সিদিনা ভুলবশতঃ চিধা গৈছিলোঁ। সো চিধা যাব নালাগে ইয়াৰ পৰা একদম। আপোনালোকে যদি কোনোবা আহিব বিচাৰে মাছ কিনিবলৈ, সো এই আৰু আপুনি মোৰ ভিডিঅ'টো হেগলৈকে চাই থাকিব, মই ধুনীয়াকৈ ৰুটটো দেখাম। ইয়াৰ পৰা ৰাইট চাইডে আহি আছেনে, ইয়াৰ পৰা ৰাইট চাইডে সোমাই যাব। মই সেইদিনা কি হৈছিল, ইয়াৰ পৰা এইফালে যিটো ব্ৰিজ আছে চিধা গুচি গৈছিলোঁ, চিধা নহয় ৰাইট চাইড, এইফালে ৰাইট চাইডে যিটো ৰাস্তা সোমাই আহিছে সেইফালে কেঁচা ৰাস্তা আছে অলপ। সো চলো নাও ইটছ টাইম টু অফ ৰোড। ৰাতিপুৱা মানে মজাই বেলেগ, গাঁৱৰ স্কুটি লৈ অফ ৰোডিং ফাৰ্ষ্ট টাইম, ইমান বছৰ বেলেগৰ বাইকত আছিলে নিজৰ বাইক। চব বাকী বাইকতকৈ মোটোৱে ভাল লাগিছে আজি চলাই, নট বেড। আপোনালোকে যদি কোনো বাইক আজিলৈকে গাঁও দেখা নাই, চ' এয়াই গাঁও আমাৰ, দুখীয়া মানুহৰ এয়াই গাঁও, এয়াই মৰম, চ' এভৰিথিং। ইয়াৰে মজাটো বহুত বেলেগ। আপোনালোকে যদি কোনোবা টাউনত আছে আজিলৈকে গাঁও দেখা নাই, যদি ফাৰ্ষ্ট টাইম চাই আছে কমেণ্ট কৰি জনাব। আৰে গাঁও দেখা মানুহ নোহোৱা নহয়, যিবিলাক টাউনত থাকে সেইবিলাক চব গাঁৱৰ পৰা উঠি যোৱা। হা, গুৱাহাটীত থকা মানুহবিলাক চব গাঁৱৰ পৰাই উঠি যোৱা। এইটো বাঁহৰ ব্ৰিজ, ইয়াতে যেতিয়া বানপানী হয় তেতিয়া এইটো ব্ৰিজ ইউজ কৰে। এইফালে পুৰা অভাৰফ্ল' হয়, তো বানপানীৰ সময়ত বহুত বানপানী হয়। এইবাৰ যদি বানপানী হয় তেতিয়াহ'লে বানপানীৰ টাইমতে এটা ভিডিঅ' বনাবলৈ ট্ৰাই কৰিম, এইফালে কেনেকুৱা হয় চিটুৱেশ্যন, মানুহবিলাক কেনেকৈ থাকে ইয়াতে। খুব বানপানী হয় এইফালে যিহেতু ব্ৰহ্মপুত্ৰৰ ওচৰতে। অসমত ইয়াৰে জলকীয়া খায়, হিমন্ত মামাই যে কৈছিলে ইয়াতে কৰোণাৰ কোনো প্ৰভাৱে নাই, মই কাৰো মুখত মাস্কে দেখা নাই, এটা মানুহৰ মুখতো মাস্ক দেখা নাই। একদম পূৰা জলকীয়া জলকীয়া গোন্ধ, চকুত লাগিছে পূৰা। ৰাতিপুৱাই পুৱাই ইয়াৰ মজাই বেলেগ, আপোনালোকে আহক। ৰাতিপুৱা শুই থাকি আৰু কিমান হে ল'ব, অলপ ঘূৰা ফুৰা কৰক, ৰাতিপুৱাৰ মজাটো অলপ বেলেগ। ঠাণ্ডা ঠাণ্ডা, কুল কুল ৱেডাৰ, এন গাঁৱৰ মাজেৰে এনেকুৱা ৰাস্তা, মজাটো বেলেগ। আগতে যিটো ঠাইৰে আহি আছোঁ, মানে যিটো ৰাস্তাৰে গৈছোঁ, এটা সময়ত এইটো ব্ৰহ্মপুত্ৰৰ মাজত আছিল। চ' ব্ৰহ্মপুত্ৰটো অলপ খৰাং হৈ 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 আজি যিটো ঠাইলৈকে গৈ আছোঁ সেইটো ঠাই গৈ কিনে পাইছোঁ। আগতে এইটোহে ব্ৰহ্মপুত্ৰ আছিল, আমি যিটো ৰাস্তাৰে গৈ আছোঁ এইটো ৰাস্তা নাছিল, আগতে এইটো নদী আছিল। চ' নদীটো শেষ হৈ কিনে মানে সেইফালে গৈ কিনে এতিয়া এইটো মানে চৰ চাপৰি হৈছে। ইয়াৰ পৰা 20 টকাত কিনি 18 টকাত বিক্ৰী কৰা, তো আকৌ মোৰ তাত ইমান দাম খুজিছা, কম কিমান দিবা? 1 কেজি ল'লে 15 টকা, 1 কিলো দিয়া, খুচুৰা আছেনে?
খুব ধুনিয়া একদম ব্রহ্মপুত্র পাৰত চাইছে মই অলপ কেইটামান চিনেমেটিক শ্বট দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক খুব ধুনীয়া পৰিৱেশ ইয়াৰে ৰাতিপুৱা মানে সেইদিনা মই আহিছিলোঁ মই যদি লাষ্ট ভিডিঅ' চাইছে আপোনালোকে গম পায় চ' য'ত মাছ বজাৰ হয় তাতে আহি কিনে চালোঁ মাছ বজাৰ এতিয়ালৈকে বহা নাই চ' মাছ মাৰি আছে এতিয়ালৈকে চ' নৌকাত যাই কিনে চাওঁ কি কি মাছ মাৰি আছে চাগে মাছ মাৰি এতিয়ালৈকে উভতি অহা নাই সময় হৈছে কিন্তু মাছ মাৰি উভতি অহাৰ সময় হৈছে কিন্তু এতিয়ালৈকে অহা নাই চ' ব্লক উঠিব পাৰিম না যাব পাৰিম এনেকে ডিষ্টার্ব দি আছো আৰু আপোনাক কষ্ট দি আছো সময়টো কেতিয়া যে মাছ যে মাৰিছে আপুনি মাছ মাৰিছো পুৱাই মাৰিছো কেইটা বজাত ওলাই গৈছে মাছ মাৰিব ৰাতি মাছ মৰাটো কষ্ট কেতিয়াবা এনেকুৱা হয় নেকি বহুত পানীৰ ধাৰ আহে বা তেনেকুৱা পানীৰ ধাৰ আছে আজি আৰু বৰষুণ দিলা আৰু বতাহ মাৰিলা বতাহ মাৰিছ না মোৰ জাল তাল খুটাইখিনি ছিঙি লৈ গলা ৰাতি অসুবিধা নহয় আপোনালোকৰ মাছ মাৰোঁতে অসুবিধা নহয় ৰাতি ভাল হ'লে অসুবিধা নহয় লাইট চাইট দি মাৰে নেকি লাইট মাৰে না বছৰ পৰা কৰি মই 15 বছৰৰ পৰা জড়িত 15 বছৰ এ মাছে মাৰি আছে মাছে মাৰি আছে আজি কি মাছ মাৰিছে আপুনি আজি বলিহাৰা মাছ মাৰিছো এ সৰু মাছ যেটো সৰু বলিহাৰা বলিহাৰা না সো ডেইলি কি এই মাছে মাৰে নে বেলেগ মাছো পায় আপুনি মাৰো আৰু ঝিঙা মাছ মাৰো বৰালি মাছ সব মাছ আৰু ৰৌ মাছ এবিলাক মাৰো বৰালি পায় নে ইয়াতে নামটো কি আছিল মোৰ নাম মোহাম্মদ কিতাব আলী মাজত উপস্থিত হৈছে আপুনি কি নাও লৈ যে ঘূৰি আছে কি মাছ পালে কি মাছ পাইছে আপুনি আপোনালোকৰ যদি কেতিয়াবা অসুবিধা হয় কোনে কিনবা চাই নে ইয়াতে মহলদাৰ আছে না ইয়াতেতো ৰাতি ডকাইতি চকাইতি নহয় পানীত পানীত ডকাইতি নহয় ন আপোনালোকে যে ইমান বছৰৰ পৰা মাছ মাৰি আছে আজিলৈকে এনেকুৱা একো ঘটনা হোৱা নাই নেকি ৰাতি বা দিনতে বতাহ বৰষুণৰ মাজত এনেকুৱা কিবা ইনচিডেণ্ট হোৱা নাই আজকে বাতাছ হয়া পৰাই আমাৰ জাল তাল সব ভাঙি গৈছে লগা নিজার জান্ডাও যাবার ধরছিল আজকে আজকে আমি না ওটাও সব পানি এনেছি লগা আমি টেনি নাও হইছে মরে চাও আছে টেনি আটকান না আটকান না নাও কেন মানে নাও আটকান যাবনি দেখ কই থাক অসম্ভব খুব তো কেন ওটা না এই যে ভূমিকম্প যে আহে আনো আজকে নদীর থাকলে ভয় লাগে না অল্প বাতাস আইলাম ধর ভয় লাগে আগেই আমরা সাবধান হয়ে যাই সাবধান হয়ে বাতাস আইলাম মেক করলাম তো আমরা কম পাই আমরা সাইডে সাইডে যান কেন না আর খোড়া টোড়া ভালা হেরি বাইন্ধে তার মানে আমরা রেডি হয়ে বসে থাকি আই যে বাতাসে আমাগর যেন ক্ষতি করবার না এই চাইছে আপোনালোকে আজিও ভূমিকম্প হৈছে কালিও ভূমিকম্প হৈছে এলুকে কিন্তু এই ভূমিকম্পৰ মাজতো নিজৰ জীৱন ৰক্ষা কৰি হ'লেও মাছ মাৰি আছে পৰিয়াল চলালে নাই আন কি কৰিব তথাপি পৰিয়ালটো চলাব লাগিব কাৰণ তেওঁলোকৰ এইটোৱে জীৱিকা সন্ধ্যার সময় যাই বেড়াও যাই
রাতি গলে ভাত ছাত কেনে কে বনায় সোকে নাওতে বনায় স্টপ অফ বনায় কি লাগে সোকে সোকে বনায় তিন দিয়ে সোকে বানান কাট রান্ধি দেয় নাই ভাই নদীর মাঝেতে রান্ধে যদি বতা দিয়ে হিটু টাইম বন্ধ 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 রান্ধা বন্ধ করে দিয়ে তখন রান্ধা বাড়া করা দাও বাতাস লাগে বাতাস যখন শেষ হবো তখন রান্না বাড়া পুরা নদীর মাঝত আছে আপনি আর পুরা বতা বরুখুন দিয়ে আছে পুরা ধুমুহা তেতিয়া কি করবো আপনার নাই নাই খানা নহয় যদি পুরা বতা বরুখুন দিয়ে তেতিয়া নদীত নাওটো চলাই নে কি করে কিনারে বন্ধ করে দিয়ে বন্ধ বাতাস এলে বন্ধ আর বৃষ্টি এলে যাবো বরুখুন দিলে পুরা যেতে বৃষ্টি কোনো ক্ষতি করে মাছ কেতিয়া বেশি পায় কোনটা টাইমত মাছ বেশি পায় বেশি রাত্রি বেশি পাবে রাতি বেশি পায় সো নদীর মাঝত নাওত বহি নদীর বতাহর আমেজ লওয়াটো অল্প বেলেগ বুঝাব নারি অনুভবে করব পারি সো আপনাদের কেতিয়াবা যদি নদীত আহে আহি কিনে যদি বতা অনুভব লো পাইব খুব ধুনিয়া বতা নদীর মাঝত নদীর বুকুত নাওত বুঝাব নারি আপনাদের আহক যদি ওচৰে পাজৰে কোনোবা আছে আহক আহি কিনে এদিন এইটো জীৱনৰ এটা আমেজ লওক নদীৰ জীৱনৰ আমেজ লওক তো আজির ভিডিও ইয়াতে সমাপ্ত করিম বলে ভাবিছো আর যদি ভিডিওটা চাই আপনার ভাল লাগিছে তেতিয়া হলে লাইক করব শেয়ার করব কমেন্টস করব আর যদি এই চ্যানেলটি আপনার সাপোর্ট করব বিচারে তেতিয়া হলে সাবস্ক্রাইব করব তো চলো বাই বাই টেক কেয়ার লাভ ইউ খুদা হাফিজ।